हेलो फ्रेंड्स मोर यूट्यूब चेनेलटिলৈ আপোনালোকক স্বাগতম জনাইছো আৰু বলক ভিডিওটো আৰম্ভ কৰো फ्रेंड्स আজি আহিছো আমি ইয়াতে চানমাৰীত হৈ থকা বস্ত্ৰ মেলালৈ আৰু 27 তাৰিখলৈকে আছে আপোনালোকেও আহিব পাৰে আৰু চাব পাৰে বস্ত্ৰ মেলাখন ধুনিয়া ধুনিয়া কাপোৰ ওলাইছে প্ৰথমে আমি বস্ত্ৰ মেলাত সোমাইছো আৰু ইয়াতে টিকেটৰ প্ৰয়োজন নাই মানে টিকেট এইবাৰ নালাগে বস্ত্ৰ মেলা আৰু ইয়াতে বিভিন্ন ডিস্ট্ৰিক্টৰ পৰা আহিছে আৰু সববোৰ হ্যান্ডলুমৰ হয় আৰু গুৱাহাটীৰো এখন দুখন দোকান আহিছে তো বলক চাও আমি এই প্ৰথমে ইয়া নাৰ্সাৰীখনতে সোমাইছো এয়া চাও বিভিন্ন ধৰণৰ ইয়াতে ফুল আৰু পটছবোৰ আছে তো আপোনালোকে ইয়াৰ পৰা ল'ব পাৰে ললে তো আহিব আপোনালোকেও গোটেইখিনি আপোনালোকক দেখাইছো ফ্ৰেন্ডছ এইবোৰ চাও চাপি ধুনিয়াকৈ ঘৰত সজাই পৰাই থব পাৰে কৈছে হে নাই কোৱা তোমালোকে কবা বুলি জানি আগতে কলো অলপ কমাই দিলে ললো হে এইখান কিয় পিঙ্ক তো বেয়া লাগা নাই ৰেডো আছে তো কেনেকৈ দিছে এইবোৰ কম কৰিবানে কিমান কৰিব কোৰ পৰা কোকৰাজাৰ পৰা না জুনা এ বেনাটো কোকৰাজাৰ লিখা আছে সকলিকা যাতে বনাই আছে দেখিছা আপুনি নিজে বনাই ন এটো টুপাকটো গাছিছো নহলে যে নলয় মানে এই দোকানখন যে দিছে আপুনিয়ে দিছে ভাড়াটো কিমানকে লৈছে ভাড়াটো এতিয়ালৈকে কোৱা নাই কিমানকে লাষ্টত ল'ব বিক্ৰী হৈছে নে বিক্ৰী ইমানটো নহয় হলো এনে বিক্ৰীবাত যাত্ৰা বনিটো হয় কিমান দিন থাকিব ইয়াতে 27 তাৰিখলৈকে আছো এইবোৰ চাও ধুনিয়া ধুনিয়া মানে হ্যান্ডলুমে হয় বহুত ধুনিয়া ধুনিয়া কালেকশনবোৰ আছে আপোনালোকে আহিলে ইয়াৰ পৰা ল'ব পাৰিব আৰু এইবিলাক মাফলা মোৰ ফ্ৰেন্ডজনীয়ে লয় বুলে তো সেইকাৰণে অলপ দৰদাম কৰি আছে फ्रेंड्स মই ভয়েস ওভাৰ দিছো মাজে মাজে কাৰণ ইয়াতে মিউজিক চলি আছে আৰু জানেটো মিউজিক চলিলে কপিৰাইট আহিব সেই কাৰণে এটা তোমালোকে কিনা যা এই যে মিসিং নেকি আন্টি মিসিং এটো কিমান লব এটো फ्रेंड्स ইয়াতে এটা গড় দিছে এনেদৰে চাওক ফটো উঠিবৰ কাৰণে ভাল আৰু এতিয়া ইফালে মানুহ হিমান নাই কিন্তু আহি আছে অলপ ইভিনিংলৈকে হ'ব খেলনা বস্তু আছে আপোনালোকে আহিব পাৰে 27 তাৰিখলৈকে আছে ইয়াতে মেলাখন তো আমি এতিয়া মেলাৰ পৰা উলাই দিও আপোনালোকক দেখালো তো আহিব আপোনালোকেও তো ইয়াতে এইখিনি সমাপ্ত কৰিলো फ्रेंड्स আৰু আহুতে ইয়া চাওক আজি গুৱাহাটী কলেজৰ ইলেকশন আৰু আহুতে লগ পালো পুৰা ফুৰ্তি কৰি আছে পাৰ্থিক জিকাক লৈ আৰু फ्रेंड्स ঘৰত ইয়া চাওক আজি বনাইছে nimki আৰু মই বনাই দিলো অলপ এনেদৰে আহি কিনে ৰেচিপিটো মই সেকেন্ড চেনেলত দিছো আপোনালোকে চাই ল'ব ঘৰত বনালে অলপ টেষ্টটো বেলেগে হয় কাৰণে ঘৰতে বনাইছো দিওক फ्रेंड्स ঘৰত আহি নিমকি বনা আৰু এনে মই অলপ বনোৱা কাম বহুত ভাল পাও আৰু বনাই কিবা এটা ভাল লাগে আৰু ভাল হোৱা বুলি ক'লে আৰুৱে বেছি মোটিভেট পাই যাও फ्रेंड्स আজিৰ ভিডিওটো ইমানতে শেষ কৰিলো আৰু ভিডিওটো ভাল লাগিলে প্লিজ শেয়াৰ কৰিব আৰু নতুনকৈ আহিলে সাবস্ক্ৰাইব কৰিব